হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালেই চাগে। এক বছৰ মূৰত আহিছোঁ। আজি যিটো জেগাত যাম আজি শুক্ৰবাৰ আৰু শুক্ৰবাৰ আমাৰ কাছমাৰী ইয়াতে বজাৰ বহে আৰু সেইখন হস্পিটেল, কাছমাৰী নতুনকৈ খোলা হস্পিটেল। ঐ বজাৰ বজাৰ লাহে লাহে বৈ এতিয়া আমি ৰাইট চাইডে সোমাই যাম। বৰ্তমান আছোঁ নদী কাষত, যিটো নেকি বাৰ্থডে কথা কৈছিলোঁ। চ' আৰু অকণ দূৰ আছে। এতিয়া লগৰটোলৈ ৱেইট কৰি দিছোঁ আৰু লগৰটো অহাৰ পাছত চিধা তালৈকে যাম আৰু তাত গৈ আপোনালোকক ভিডিঅ'টো ভালকৈ দেখাই আছোঁ। ফাইনেলি গাইছ আহি পালোঁগৈ আৰু লাহে লাহে বৈ যাওঁ যাওঁ অলপ লাজ চাজ লাগিছে আৰু। চ' দেখাই আছোঁ আপোনালোকক বাহিৰৰ ভিতৰে চব। ইছ ৰাম, মানে বম হুলস্থুল কৰিছে নহয়, মানে সৰু বাচ্চাকেইটা যি যে মানে হুলস্থুল কৰিছে। আচলতে বিয়া বা যিকোনো বাৰ্থডে যিকোনো হ'লে সৰু ল'ৰাকেইটা এই ফূৰ্তিটোৱে ভাল লাগে মানে কিবা এটা। আৰু চব কথা বাদ দিয়ক, এতিয়া আমি গৈ চাওঁচোন ৰাইট চাইডে কি ওলায় চাওঁগৈ। এইফালে দেখোন মানুহবোৰ এজাক আছে, মানে বহিবলৈ দিছে চাগে।
লেফ্ট চাইডে যাওঁ এতিয়া লেফ্ট চাইডে গৈ কিনা ইয়াত চাগে খোৱা বোৱা পাৰ্টি চলি আছে অ' হয় ঠিকে আছে পূৰা দবাই আছে এফালে সোমাই গৈ চাওঁচোন এফালে ডাষ্টবিন কাৰ্টুনৰ পৰা বনাইছে প্লেটকেইটা পেলাবলৈ মানে ডিছকেইটা আৰু যিটোত আমি খাম অলপ পাছত এতিয়া যাওঁ বাহিৰলৈ এতিয়া আমাৰ চিট খালী নাই পাছৰ ভিউটো পাছত দেখাই আছোঁ আপোনালোকক চ' গাইজ ভাতটো খাই লওঁ আমি তাৰ পাছৰডোখৰ বাৰু পাছত ক'ম আপোনালোকে খোৱাটো বাৰু চাব নালাগে আমি নিজে খাম আপোনালোকেও খাই লওক লাগিলে আমি খাই লওঁ আগতীয়াকৈ আৰু আমাক দিলে ভাত আৰু এইফালে দিছে মাছৰ জোল লগতে আছে মাছৰ প্লেট আৰু আমাৰ দাদাজনে দেখোন ধুনীয়াকৈ বহি আছে মানে মোৰ লগৰ আৰু মোৰ লাজ চাজ লাগিছে চাগে মানে এনেকৈ খাবলৈ নাহে ন ছোৱালী আছে ইফালে ছোৱালীয়ে বিলাইছে আৰু এজন দেখোন মন মাৰি বহি আছে মন কেলে মাৰিছ হয় মাংস পিচটো ভাল নাপালি নেকি এজনে লাজহে কৰিছে দেখোন গোটেইখন মাস্ক লগাই লৈছে ভাতৰ লগত মাস্ক সোমাই যাব ইডোখৰ নকওঁৱে আমাৰ এইজনেচোন মজাচিকে খোৱাৰ আৰম্ভ কৰিলেই হয় হয় মাংসটো বৰ টেষ্টি ন সেইকাৰণে আগতীয়াকৈ মাৰি দিছোঁ আৰু তোমালোকে বেয়া নাপাবা লাহে লাহে খোৱা আৰু বৰ ধুনীয়া হে গাইজ তো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ এটা কথা পাহৰি গ'লোঁ যিটো নেকি আমাৰ বাৰ্থডে বয়টো বিচাৰি নাপালে একচুৱেলি চ' ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভাল লাগিলে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব প্লিজ